হেল্ল' বন্ধুসকল যোৱাকালি যিটো ফৰেষ্ট গাৰ্ডৰ যি এক্সাম হ'ল ৰিটাৰ্ণ এক্সাম হৈ গ'ল সেই ৰিটাৰ্ণ এক্সামত অহা কুৱেশ্বিনসমূহৰ আজিৰ এইবিৰত আলোচনা কৰিম আৰু বিশেষকৈ যিটো যোৱাকালি যি কুৱেশ্বিন আহিলে সেই পেটাৰ্ণৰ বিষয়ে আলোচনা কৰিম আৰু লগতে আপোনাৰ আলোচনা কৰিম কাৰ্ট অফ মাৰ্কছ মানে কিমান মানে কা্ অফ যাব পাৰে আৰু পৰীক্ষাৰ কুৱেশ্বিন পেপাৰটো সহজ আছিল নে টান আছিল সকলোবিলাক আজিৰ এইবিৰত আলোচনা কৰিম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব ইয়াতে আপোনালোকৰ যিটো কেশ্বিন আহিছিলে আপোনাৰ যদি আপোনালোকে যদি জি কেৰ যিটো পাৰ্ট আছিলে মানে জি কেৰ যি কোচিনসমূহ আহিছিলে সেই কেশ্বিনসমূহ ইমান টান অহা নাছিলে আপোনালোকে চাব ইয়াতে যিবোৰ কোচিন আছে সেই কোচিনবোৰ মই কৈ দিছোঁ আপোনালোকে শুনি চাব আৰু ইয়াতে আপোনালোকে মিলাই চাব কোনটো ভুল হৈছে কোনটো কি হৈছে আপোনালোকে ইয়াতে নিজে চাই ল'ব ইয়াতে কোনোবা এটা ভুল হ'ব পাৰে সেইটো আপোনালোকে নিজে চাই ল'ব কিন্তু প্ৰথমটো যিটো কেশ্য়ন ইয়াতে আপোনাৰ প্ৰথমটো কুৱেশ্বিন আছে অসমৰ জাতীয় ফুল কি ইয়াৰ শুদ্ধ উত্তৰ হ'ব হ'ব কপ ফুল তাৰ পিছৰ কুৱেশ্যন লকটক হৰত কোন ৰাজ্যত অৱস্থিত মণিপুৰ ভাৰতৰ একমাত্ৰ মৰুভূমিৰ নাম কি থৰ মৰুভূমি যদি কোৱা হয় পৃথিৱীৰ একমাত্ৰ ডাঙৰ মৰুভূমি কোৱা হয় তেনেহ'লে আপোনালোকে কি বুলি ক'ব লাগিব চাহাৰা মৰুভূমি ক'ব লাগিব আৰু যিটো কট আছে আফ্ৰিকা আৰু ফুটবল খেলৰ সময়ত পিছত হাফ টাইম দিয়া হয় মানে কিমান সময় পিছত ফুটবলৰ হাফ ফুটবল খেলৰ হাফ টাইম দিয়া হয় ফৰ্টি ফাইভ মিনিটছ যিটো আমাৰ অসমৰ যিটো লীলাবাৰী বিমান বন্দৰ আছে সেই লীলাবাৰী বিমান বন্দৰ কোন জিলাত অৱস্থিত লখিমপুৰ জিলা হৰমনপ্ৰীত কি খেলৰ লগত জড়িত মানে এজন ক্ৰিকেটাৰ হয় হৰমনপ্ৰীত এজন ক্ৰিকেটাৰ হয় ঠিক আছে আৰু মিজোৰামৰ ৰাজধানী আইজল পাঁচশ টকীয়া নোটত কাৰ চহী থাকে গবর্নর অফ আর বি আই মানে যে গভর্নর আছে সেই গভর্নর যেটা সহি থাকিব আপনার পাঁচশো টকি সকল নোটতে থাকে ভাৰতৰ ব্যাংক কোনে চাচিতা করে আর বি আইয়ে সৌদি আরব ৰাজধানী কি রিয়াদ বরাক নদীর কাঁর চহৰখনৰ নাম কি শিলচর সৌরজগত উজ্জ্বল গ্ৰহ কি হুক্রম প্রথম মহিলা মুখ্যমন্ত্ৰী কোন আনোয়ারা টাইমর ভাৰতৰ সংবিধান হবার। প্রথম সভাপতি ডক্টর রাজেন্দ্র প্রসাদ তারপিছত এনে এনেক একটা কোয়েশ্চিন অপশন টাইপ কোশ্চিন আসে আপনাদের ইয়াতে যদি মানে যদি মেইন কোশ্চিনটা যদি আপনারা চাইছে তাতে ইয়াতে আপনারা পাব তাতে এনেকা আসে চারিটা অপশন লই আর তাতে লিখা আসলে কি তলৰ কোনট কেন্দ্রশাসিত অঞ্চল আর তার শুদ্ধ অ্যান্সারটা হব লাডাখ যেটা আমার যে খেলুয় লাভলীনা বরগোহাই লাভলীলা বৰগোহাঁই কি খেলৰ লগত জড়িত বক্সিং বিশ্ব এথলেটিক চেম্পিয়নশ্বিপ দুহেজাৰ বাইছত পুৰুষৰ জেভলিন থ্ৰ'ত কোনে ৰূপৰ পদক লাভ কৰে যিটো আমি সকলোৱে জানো নিৰাজ চোপৰা আমি ইয়াৰ সকলোৱে জানো এইটো আৰু এটা মেথছৰ কুৱেশ্যন আছিলে এনেকুৱা একৰ পৰা পাঁচলৈকে কিমানটা ভগ্নাংশ আছে ইয়াৰে যদি আপোনালোকে যদি মেথছ শ্ব' কৰি চায় তাতে আপোনালোকে কিমানটা ভগ্নাংশ পাব পাঁচটামান কাহ উদ্যোগৰ বাবে অসমৰ কোন ঠাই জনপ্ৰিয় কাহ উদ্যোগ আমার আমি সকলেই জানো ঠাই আছে কাহ উদ্যোগের জনপ্রিয় সেই ঠাইখনৰ নাম হয়েছে হারথেবাড়ি ভারতের প্রথম রাষ্ট্রপতি কোন ডক্টর রাজেন্দ্র প্রসাদ তার পিছর কোয়েশিন আমি আলোচনা কৰিবলৈ গেছি পথৰুঘাটৰ যুদ্ধ কেতিয়া হয়েছিল ওঠারশো চৌরানব্বই চনত তার কোশ্চিন দুই হাজার একুশ চনের লোকপিয়ল অনুসারি কোন দেশের সংখ্যা সর্বাধিক মানে এনেকা একটা কোশ্চিন আসে কি দুহেজাৰ একৈছ চনৰ লোকপিল অনুসৰি আটাইতকৈ জনসংখ্যা থকা দেশখনৰ নাম হৈছে চীন যিটো ৰংঘৰ আছে কোনে প্ৰথমে ৰংঘৰ নিৰ্মাণ কৰিছিলে এইটো হ'ব পুৰমোত্ত সিং হাত ভনী ৰাজ্য বুলি কোনখন ৰাজ্যক কোৱা হয় আৰু ইয়াৰ শুদ্ধ এন্সাৰটো হ'ব অসম আৰু কুৱেশ্যনত এনেকুৱা এটা এন্সাৰ মানে এনেকুৱা এটা কোচিন আছিলে কি তলত দিয়া কোনখন দলং এতিয়াও সম্পন্ন হোৱা নাই জ যোগী গোপা যিটো দলং আছে সেই দলংখনৰ কাম এতিয়ালৈকে সম্পন্ন হোৱা নাই তাৰ পিছৰ এটা কুৱেশ্বিন নিষ্ক্ৰিয় গেছ মানে চাৰিটা গেছৰ নাম দিয়া আছিলে কিন্তু সেই তাৰ মাজৰে পৰা আটাইতকৈ নিষ্ক্ৰিয় গেছ থকা মানে নিষ্ক্ৰিয় গেছটোৰ নাম হৈছে হাইড্ৰজেন আৰু আমাৰ যিটো আমি সকলোৱে জানো নিশ্চয় এইটো যিটো গুৱাহাটীৰ যিটো কামাখ্যা মন্দিৰ আছে সেই কামাখ্যা মন্দিৰটো কোন পাহাৰত অৱস্থিত নীলাচল পাহাৰ তাৰপিছৰ এটা কুৱেশ্বিন আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ বৰ্তমান ৰাষ্ট্ৰপতি কোন জ' বাইডেন তাৰ পিছৰ এটা কুৱেশ্যন আছিলে লাভলীনা বৰগোহাঁই যেতিয়া গেল গ'ল্ড মেডেল যিটো লাভ কৰিছিলে সেই গ'ল্ড মেডেল লাভ কৰিছিলে কোনখন খেলত যিটো এক গেম হৈছিলে সেই গেমছটোৰ নাম আছিলে এছিয়ান গেমছ ত' বন্ধুসকল ইয়াৰ মাজত আপোনালোকে যিবোৰ কুৱেশ্বিনৰ উত্তৰ পালে ইয়াতে আৰু ইয়াতে আপোনালোকৰ লগত মিলাই চাব কোনটো শুদ্ধ হ'ল কোনটো ভুল হ'ল তো আজিৰ ভিডিঅ' ইমানলৈকে আছিলে ধন্যবাদ